DIKSHA App এইটো DIKSHA Appৰ কথা আপোনালোকে জানেনে এইটো এটা এনেকুৱা এপ যেটো ভাৰত গভৰ্ণমেণ্টে উলিয়াইছে ষ্টুডেণ্টৰ কাৰণে ষ্টুডেণ্টে ইয়াত পঢ়িব পাৰিব হিন্দী ইংলিছ অসমীয়া বা 5 to 12 লৈকে কোনো কথা নাই মিডিয়াম আপোনালোকৰ যিয়ে হওক আৰু সেবা হওক CBSE হওক যেনেকুৱা হওক যিকোনো ল'ৰা ছোৱালী এইটো এপটো ইনষ্টল কৰি তেওঁলোকৰ অনলাইন ক্লাছেছসমূহ ল'ব পাৰিব আৰু টিচাৰৰ কাৰণে বহুত ভাল টিচাৰখিনিও ইয়াত অনলাইন ভিডিঅ' দিব পাৰিব আৰু এইটো বিশেষকৈ পেৰেণ্টছৰ কাৰণে বেছি ভাল কাৰণ কেলে পেৰেণ্টছে এটা কথা বুজিব পাৰিব ইয়াত থকা ভিডিঅ'বোৰ চাই যে ল'ৰা ছোৱালী কি ধৰণৰ কেনেকুৱা পদ্ধতিৰে বুজালে ল'ৰা ছোৱালীয়ে বেছি ভাল ধৰণে বুজি পায় বা পঢ়িব পাৰে এনেকুৱা ধৰণৰ কিছুমান ভিডিঅ' আপোনালোকে ইয়াত পাব যিবোৰ ভিডিঅ' চাই উপকৃত হ'ব আৰু ষ্টুডেণ্টেটো একদম মাষ্ট বি এইটো ইনষ্টল কৰিবই লাগে কাৰণ কেলে আজিকালিতো লকডাউনৰ সময়ত বাহিৰত স্কুল যাব পৰা নাই ইয়াতে ক্লাছবোৰ চলি আছে ইয়াতে আপোনালোকে নিজৰ পাঠ্যক্ৰমটো ইয়াতে বিচাৰি পাব হিন্দী ইংলিছ অসমীয়া কোনো কথা নাই সেবা হওক CBSE ইয়াতে বিচাৰি পাব আপুনি যি হওক গোটেইখিনি বস্তু ইয়াত ভিডিঅ'টো ধুনীয়াকৈ চালে গোটেইখিনি কথা বুজি পাব প্লে ষ্টৰত গৈ আপোনালোকে চাৰ্চ কৰিব যে DIKSHA আহিলে DIKSHA ইনষ্টল এবাৰ কৰি ল'ব মোৰ ইনষ্টল হৈ গ'ল মই এতিয়া অ'পেন কৰিম ইয়াত অ'পেন হোৱাৰ পিছত আপুনি দেখিলে ইংলিছ হিন্দী অসমীয়া বাংলা মই যদি আপুনি কি দিব এতিয়া মই এনেই ইংলিছে দি দিছোঁ বা ইংলিছে দিছোঁ আপুনি অসমীয়া লাগিলে অসমীয়া দিব পাৰে যিহতে মন যায় আপোনাৰ যিটো সুবিধা হয় আপুনি টিচাৰ ষ্টুডেণ্ট আদাৰ যি হয় ইয়াত দিব পাৰে মই ষ্টুডেণ্টে দিছোঁ নেক্সট আহিলে বোৰ্ড চিলেক্ট বোৰ্ড দেখিছে ইয়াতে আপুনি ক্লিক কৰক ইয়াত যোৱাৰ পিছত ষ্টেট আসাম দিয়ক ছাবমিট কৰক ছাবমিট কৰাৰ পিছত আহিলে মিডিয়াম আসামিজ দিয়ক আৰু ক্লাছেছ আপুনি 1 to 10 লৈকে এতিয়া আছে 12 লৈকে খুব সোনকালে আহিব মই এনে ধৰিলোঁ আপোনাৰ 9 দি দিলোঁ সিলেক্ট কন্টিনিউ আসাম আহিলে কামৰূপ ডিস্ট্ৰিক্ট কোৰ হয় কি কথা ইয়াত গোটেইখিনি আছে আপোনালোকে দি দিব পাৰে মই এতিয়া ডিব্ৰুগড়ৰ কাৰণে ডিব্ৰুগড় সিলেক্ট কৰিলোঁ নেক্সট কৰি দিওঁ নেক্সট কৰাৰ পিছত আপোনালোকে দেখিলে ইয়াত বিজ্ঞান গণিত ক্লাছ ইয়াত চব ক্লাছ 8 9 1 পৰা 10 লৈকে দেখাইছে বেংগলী মিডিয়াম বড়ো মিডিয়াম ইংলিছ মিডিয়াম হিন্দী মিডিয়াম গোটেইখিনি আৰু ইয়াত ট্ৰেইনিং আছে ট্ৰেইনিঙত যাব পাৰে ডাউনলোড কৰি ৰাখিব পাৰে প্ৰফাইলত নিজৰ প্ৰফাইলটো আপোনালোকে আপডেট কৰি বনাব পাৰে গণিত বিজ্ঞান সমাজ বিজ্ঞান এনেকৈ ধৰণৰ ক্লাছেছবোৰ আহি আছে কাৰণ কেলৈ এই ছফ্টৱেৰটো নতুন কাৰণে ইয়াত আপলোড হ'বলৈ আছেই বহুতখিনি আপলোড হৈ থাকিব আপোনালোকে পাই থাকিব কাৰণ কেলৈ যিবোৰ এতিয়া টিচাৰবোৰে মই ইয়াত দেখালোঁ যে টিচাৰো ইয়াত সাইন ইন কৰিব পাৰে সেই টিচাৰখিনি যেতিয়া সাইন ইন হৈ গৈ থাকিব আমাৰ মাজত তেতিয়া বহুত ইয়াত সাবজেক্ট ভিডিঅ'বোৰ আহি গৈ থাকিব আপোনালোকে ধুনীয়াকৈ চাব পাৰিব গোটেইখিনি সহায় হ'ব আপোনালোকৰ এতিয়া মই আপোনালোকক দেখাম কম্পিউটাৰত কি ধৰণে এই এপটো ৰেজিষ্টাৰ কৰে কম্পিউটাৰ অন কৰাৰ পিছত আপোনালোকে ইণ্টাৰনেট লগাই ব্ৰাউজাৰ অন কৰিব ইয়াত লিখি দিব আপোনাৰ diksha.govt.in আহিব এইটো আহিলে আচলতে দেখিলে gov.in DIKSHA গভৰ্ণমেণ্ট অফ ইণ্ডিয়াত লিখা আছে এক্সপ্ল'ৰ কণ্টেণ্ট মাৰিব এক্সপ্ল'ৰ কণ্টেণ্ট মৰাৰ পিছতে ইয়াত দেখিলে আসাম ইয়াত ষ্টেট ডিষ্ট্ৰিক্ট কামৰূপ আপোনালোকৰ যি ডিষ্ট্ৰিক্ট হয় ডিব্ৰুগড় হ'লে ডিব্ৰুগড় দিব নিজৰ ইচ্ছা অনুযায়ী য'ত লাগে যোনে যোনে কৰিছে দি ল'ব আপোনালোকে ধৰক ডিব্ৰুগড় মাৰক ছাবমিট কৰক ইয়াত আহিলে এতিয়া ক্লাছ 1 to একদম 12 লৈকে আহিলে ইংলিছ হিন্দী সংস্কৃত উৰ্দু গোটেইখিনিয়ে আছে মেথছ ছায়েন্স জিঅ'গ্ৰাফি বা গোটেইখিনি আপুনি ইয়াত ভিডিঅ' ডাউনলোড কৰি চাব পাৰিব আৰু যিবোৰ ষ্টুডেণ্ট আছে তেওঁলোকৰ কাৰণে ভালেই পেৰেণ্টছৰ কাৰণেও ভাল আৰু টিচাৰৰ কাৰণেও ভাল এই ভিডিঅ'বোৰ যিবোৰ আহিছে টিচাৰবোৰে আপলোড কৰে তেনেকুৱা ধৰণৰ টিচাৰবোৰে যদি আপলোড কৰিব বিচাৰে ইয়াতে এপটো লগ ইন কৰি ল'ব পাৰে লগ ইন কৰিব হ'লে আপোনালোকে ইয়াত মোবাইল নাম্বাৰ দি ইমেইল দি নকৰি ল'ব মোবাইল দি আপোনালোকে লগ ইন কৰি ল'ব ধুনীয়াকৈ নহ'লে গুগল আছে গুগলৰ একাউণ্ট দি আপুনি কৰি ল'ব পাৰে ধুনীয়াকৈ মইতো আপোনালোকক খবৰটো সোনকালে দিবলৈ ভিডিঅ'টো সোনকালে বনালোঁ যিমান পাৰিলোঁ যেনেকৈ পাৰিলোঁ দেখালোঁ মোৰ চব দেখাব নোৱাৰিব আপোনালোকে এবাৰ ইনষ্টল কৰি সাইন ইন কৰি এবাৰ গৈ চাব আপোনাৰ কাৰণে বহুত মানে আপোনাৰ সুবিধা হ'বই হ'ব ষ্টুডেণ্ট হওক টিচাৰ হওক বা পেৰেণ্টছ হওক এইটো ইনষ্টল কৰি ল'ব আপোনালোকৰ মোবাইলবোৰত বা ইয়াত এবাৰ লগ ইন কৰি ল'ব কম্পিউটাৰত তেনেহ'লে ফ্ৰেণ্ডছ এনেকুৱা ধৰণৰ ইম্পৰ্টেণ্ট আপডেটবোৰ চাই থাকিব হ'লে মোৰ চেনেলটো আপোনালোকে ছাবস্ক্ৰাইব কৰি থ'বলৈ নাপাহৰিব ফ্ৰেণ্ডছ আজিলৈ এৰিছোঁ পুনৰ এটা ভাল ভিডিঅ'ত লগ পোৱাৰ প্ৰতিশ্ৰুতিৰে আজিলৈ এৰিছোঁ থেংক ইউ বাই বাই জয় অসম